আমাৰ ঘৰত এনেকুৱা পৰিস্থিতি হৈ থাকা। তাৰপিছত মাষ্টৰ মাষ্টৰনীৰ গাফিলতিৰ কাৰণে এইটো প্ৰধানকৈ হেৰি হৈছে। মাষ্টৰ মাষ্টৰনীৰ যদি চোৱা চিন্তা কৰিলে হয় আমাৰ এইখিনি নহ'ল হয়। তাৰপিছত এতিয়াও তাৰমানে এই তিনিজন ল'ৰা ধুনীয়াকৈ তাৰমানে পুখুৰী পাৰে হেৰি ৰাস্তাই ঘাটে ঘূৰিয়ে ফুৰি আছে, আৰু মাক দেউতাকে বোলে একদম নাচন বাগন মাৰি আমাৰ ল'ৰা ছোৱালী একো দায় নাই বুলি কৈ ফুৰিছে। এইবিলাক আমি শুনিব পাই পেলাই আমি বহুত হেৰিত ভুগি আছোঁ, আৰু তেওঁলোকে তাৰমানে যিটো হেৰি কৰি আছে আমাৰহে হেনো দায়, এনেকুৱা এটা মানে গোটেই হেৰি কৰি আছে। এতিয়া তাৰ বাবে তেওঁলোকক প্ৰশাসনে উচিত শাস্তি দিয়াটো মই বিচাৰোঁ। হয়, আজি এমাহ হ'ল, এমাহৰ ভিতৰত আজিলৈকে মই যিকেইজন দোষী আছিল দোষীকেইজনে তেওঁলোকে আনন্দমতে নাচ মিলি কৰি ঘূৰি ফুৰাই দেখা পাইছোঁ, আৰু তেওঁলোকৰ ওপৰত কোনো প্ৰশাসনে হওক বা কোনোফালৰ পৰা কিন্তু একো হেৰি দেখা নাপালোঁ। কিন্তু ৰাইজৰ ফালৰ পৰা বিপুল দাবী আছিল তেওঁলোক অপৰাধী, আৰু অপৰাধী হিচাপে অপৰাধী শাস্তি পাব লাগিছিল, তাৰ কিন্তু তেওঁলোকে কোনো শাস্তি নাপালে আৰু এতিয়ালৈ পোৱা দেখা নাই। আৰু মোৰ ফালৰ পৰা পাব লাগে, আৰু চৰকাৰৰ ফালৰ পৰাও মই কৈছোঁ যে ইমান ডাঙৰ ঘটনা যে কোনোদিন মানুহে দেখি পোৱা নাছিল শুনি পোৱা নাছিল, তাৰপিছতো কিন্তু চৰকাৰৰ আমাৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী বা তেওঁলোকে যিকোনো এটা ঘটনা হ'লে কিন্তু তৎপৰাই মানুহৰ ঘৰ চাপে বা যায়, কিন্তু এই ঘটনাটো তেওঁলোকে কিন্তু একেবাৰে অৱহেলা কৰিছে। পষ্টমৰ্টেম ৰিপৰ্টত তাক বহুত বেয়াকৈ মাৰপিট কৰিছে, আৰু এজনে কৰা নাই, তিনি চাৰিজনে লাগি মাৰপিট কৰাটো সত্য, কাৰণ পষ্টমৰ্টেম ৰিপৰ্ট মতে হ'লে। আৰু মই এখন মোৰ ফালৰ পৰা এজাহাৰ দিছিলোঁ, সেই এজাহাৰখন দিয়াৰ পিছতো কিন্তু তেওঁলোকে সেই এজাহাৰখনৰ কোনো সন্মান মই নাপালোঁ। মোৰ মনে কওঁ হৃদয় বিধায়ক, এই হত্যাকাণ্ডৰ পিছত হত্যাকাৰী চাৰিজনৰ তিনিজন এতিয়াও মুকলি আকাশৰ তলত। ৰাইজৰ প্ৰশ্ন, প্ৰশাসনে নিয়াৰিকৈ ইয়াৰ অনুসন্ধান কৰিছেনে, তদন্ত কৰিছেনে? এই হৃদয় বিধায়ক ঘটনাৰ পিছত উৱলি যোৱা ঘৰখনলৈ চৰকাৰী বিষয়ববীয়া বিধায়ক মণ্ডলীও আহিল, কিন্তু চৰকাৰৰ ফালৰ পৰা মুৰব্বী শিক্ষামন্ত্ৰী বা মুখ্যমন্ত্ৰী কোনো নাহিল, লগতে কোনো ধৰণৰ আৰ্থিক সাহাৰ্য বা পুনঃসংস্থাপনৰ কথা কোনেও আজিলৈকে কোৱা নাই। চাৰি পৃষ্ঠা সম্বলিত আমি এখন আবেদন মুখ্যমন্ত্ৰী মহোদয়লৈকে প্ৰেৰণ কৰিছোঁ, তেখেতক এই সংবাদ মাধ্যমৰ যোগেদি আবেদন জনাইছোঁ, তেখেতে যেন এই কথাটোৰ গুৰুত্ব বুজি গোটেই অসমৰ কাৰণে এটা নীতি প্ৰণয়ন কৰি প্ৰথমতে এই ছাত্ৰজনৰ ঘৰখনক যেন ন্যায় প্ৰদান কৰে আৰু আৰ্থিক অনুদান বা কোনো ধৰণৰ এটা অৱলম্বন প্ৰদান কৰে। মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টটো আমি পঢ়ি আমাৰ বোধেৰে যিখিনি বুজি পাইছোঁ সেয়া এজন ল'ৰাই প্ৰহাৰ কৰাত হোৱা মৃত্যু নহয়, কিয়নো অকল এজন ল'ৰাৰ প্ৰহাৰক প্ৰতিহত কৰিব পৰাকৈ প্ৰয়াত ভৱেশ ডেকা যথেষ্ট শৰীৰত শক্তি আছিলে, আৰু দুটা তিনিটাকৈ আঙুলি ভঙা আৰু ৰাজহাড়ৰ দুই নম্বৰৰ পৰা ছয় নম্বৰৰ ভিতৰত আঙুঠিকেইটা যথেষ্ট পৰিমাণে আঘাতপ্ৰাপ্ত হোৱা বা শ্বাস প্ৰশ্বাস বন্ধ হৈ যোৱাকৈ তেওঁক মৰা হৈছিলে। গতিকে ইয়াত বুজা যায় যে দুখন হাততকৈ বেছি হাতে এই প্ৰহাৰত অংশগ্ৰহণ কৰিছিলে। সেয়ে CID অনুসন্ধানৰ জৰিয়তে এই হত্যাকাৰীকেইজনৰ প্ৰকৃত তথ্য উদ্ঘাটন কৰিব লাগে। বাকী থকা তিনিজনৰ পিছত অসম চৰকাৰে CID লগাব লাগে, কাৰণ সাক্ষীখিনিও তেনে মাইনৰ আছিল, সেয়েহে সাক্ষীখিনিক সোধা পোছা কৰিলে কথাৰ লৰচৰ হয়। CID জৰিয়তে এই কথাটো অনুসন্ধান হ'ব লাগে আৰু হত্যাকাৰীকেইজনক গোটেই চাৰিজনকেই সমানে দোষাৰোপ কৰিব পাৰি আৰু দোষী সাব্যস্ত কৰিব লাগে। চাওক, যিগৰাকী পদুম পুখুৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিগৰাকী ছাত্ৰ ভৱেশ ডেকাৰ আজি এমাহ হৈ গ'লে হত্যাকাণ্ড হোৱাৰ, আৰু তাৰপিছতো তেওঁক যিসকলক অভিযুক্ত কৰা হৈছিল সেইদিনাই চাৰিজন আছিল, তাৰে এজন এতিয়া তেওঁ কাৰাগাৰত আছে, বাকী তিনিজন মুকলি আকাশৰ তলত আছে। আচলতে যিটো সমগ্ৰ প্ৰক্ৰিয়াটো, যিটো আইনৰ যিটো প্ৰক্ৰিয়া বা যিটো তেওঁলোকৰ আৰক্ষী প্ৰশাসনৰ যিটো প্ৰক্ৰিয়াটো আমি দেখিবলৈ পাইছোঁ খুব লেহেমীয়া হৈছে, আৰু এনেকুৱা লাগিছে যেন কোনোবা দোষী ইয়াৰ পৰা সাৰি যাব। আচলতে যিগৰাকী দুৰ্ভগীয়া ছাত্ৰ, এই ছাত্ৰগৰাকীয়ে তেখেতৰ এই মৃত্যুৰ যি ঘটনা, এই ঘটনাত যিসকল জড়িত আছে তেওঁলোকে উচিত শাস্তি পাবই লাগিব, আৰু যি আৰক্ষী প্ৰশাসন আছে বা যি জিলা প্ৰশাসন আছে তেওঁলোকে কিন্তু এই
ঘটনাটো খুব সেই দুই বা তিনিদিন তেওঁলোকে খুব কটকটীয়াভাবে বা তেওঁলোকে খুব খৰটকীয়াভাৱে এই কামখিনি কৰিছিল, কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত এই কামবিলাক লেহেমীয়া হোৱা আমি দেখিবলৈ পাইছোঁ। তাৰ লগতে চৰকাৰখনক কিন্তু এই বিষয়টো কিন্তু মূৰপুলকা দিয়া আমি দেখিবলৈ পাইছোঁ। শিক্ষামন্ত্ৰীগৰাকীয়ে এই বিষয়টোৰ ওপৰত কোনো ধৰণৰ তেখেতে মত পোষণ কৰা নাই বা মত প্ৰদান কৰা নাই, আৰু চৰকাৰী খণ্ডৰ বিদ্যালয় এখনত এনেকুৱা এটা ঘটনা হৈ যোৱাৰ পিছত বিধানসভাৰ কেৱল সৰ্বদলীয় প্ৰতিনিধি দল বা বিধায়কগৰাকী ইয়াত উপস্থিত হোৱাৰ বাহিৰে তেওঁলোকে কিন্তু ইয়াত ক্ষতিপূৰণৰ কথা কোৱা নাই, বা বিদ্যালয়খন পৰৱৰ্তী পৰ্যায়ত কেনেদৰে চলিব বা যিসকল অভিযুক্ত আছিলে অভিযুক্তসকলক কি হ'ব এই কথাবিলাক কিন্তু তেওঁলোকে যেনেধৰণে আগবঢ়াব লাগিছিল বা ৰাইজে যেনেকুৱা ধৰণে বিচাৰিছিল তেনেকুৱা ধৰণে আগবঢ়াব পৰা নাই। আৰু আমি এইটোৱে আজি এমাহৰ আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আমি এইটোৱে বিচাৰিছোঁ যে যিসকল অভিযুক্ত আছে, মূল অভিযুক্তকে ধৰি যিসকল তেওঁৰ অভিযুক্তৰ সংগী আছিল, সেইসকলকো অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁলোকৰ ওপৰত তদন্ত প্ৰক্ৰিয়া কৰি উচিত শাস্তি বিহিব লাগে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7099017990 নম্বৰত।